নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ 15 ডেইজ ক্ৰাছ কোৰ্ছৰ আজি প্ৰথম খণ্ডটো লৈ আহিছোঁ প্ৰথম দিনত প্ৰথম খণ্ডটো হৈছে ৰিজনিঙৰ আৰু ইয়াৰ লগে লগে মেথছ জিএছ ইংলিছৰ সেশন আপোনালোকে পাই যাব হয়তো ইতিমধ্যে আপলোড হৈছে আপোনালোকে প্লেলিষ্ট চেক কৰিব অথবা ডেসক্ৰিপচন চেক কৰিব তাতে পাই যাব লগতে এই সেশন কেইটা এই ক্ৰাছ কোৰ্ছটো অসম পুলিচ এসএসসি আৰু ডিএইচএছৰ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেন্ট হ'ব আৰু আগন্তুক যিমানবোৰ এক্সাম আহি থাকে আপোনালোকে বেসিক কনসেপ্ট ইয়াতে ক্লিয়াৰ কৰিব পাৰিব অসমীয়াত তো আহক আমি সেশনটো আৰম্ভ কৰোঁ তো 15 দিনত ৰিজনিং মই আপোনালোকক কি দেখুৱাম তো এইখন সিলেবাস চাই ল'ব পাৰে এনালজি প্ৰথম অৰ্থাৎ আজি এনালজি এই অহাকালি ক্লাসিফিকেশন তাৰ পাছত সিৰিজ কমপ্লিটন কোডিং ডেকোডিং ব্লড ৰিলেশন পাজল সেট সিকোয়েন্স আউটপুট ট্ৰেচিং ডাইৰেকশন সেন্স এইবোৰ সকলো হ'ব প্ৰায় ইয়াতে 20টা মান হেৰি আছে টপিক আছে কিন্তু তাৰে মই 15টা মেইন টপিক আপোনালোকক ইয়াতে আলোচনা কৰি দেখুৱাম আৰু সকলোখিনি বুজাই দিম তো আজি প্ৰথম টপিকটো হৈছে এনালজি এনালজি মানে কি বাৰু এনালজি মানে হৈছে সাদৃশ্যতা বা সমানতা যেটো কোৱা হৈছে কৰেসপন্ডেন্স তো ইয়াতে এনালজিটো প্ৰথম আমি উদাহৰণ কিছুমান চাও কাইন্ডস অফ ৰিলেশনশিপ প্ৰথমতে ৰিলেশনৰ ক্ষেত্ৰত এনালজি আহি পৰে ইনস্ট্ৰুমেন্ট এন্ড মেজাৰমেন্ট যেনে বেৰোমিটাৰটো কি প্ৰেছাৰ জোখা যন্ত্ৰ তো ইয়াতে কি কৈছে বেৰোমিটাৰ ইজ এন ইনস্ট্ৰুমেন্ট ইউজ টু মেজাৰ প্ৰেছাৰ অৰ্থাৎ বেৰোমিটাৰে কি প্ৰেছাৰ জুখিবলৈ ব্যৱহাৰ কৰা হয় ঠিক তেনেকুৱা কিছুমান সম্পৰ্ক যিবোৰ সম্পৰ্ক যথেষ্ট ইম্পৰ্টেন্ট আপোনালোকৰ এক্সামত প্ৰশ্ন হিচাপে আহি যাব পাৰে যদি বেৰোমিটাৰৰ লগত প্ৰেছাৰ জড়িত হৈ থাকে তেনেহলে থাৰ্মোমিটাৰৰ লগত কি জড়িত হ'ব থাৰ্মোমিটাৰৰ লগত জড়িত হ'ব টেম্পাৰেচাৰ থাৰ্মোমিটাৰে টেম্পাৰেচাৰ জোখা হয় ঠিক তেনেকৈ এনিমোমিটাৰে কি জোখা হয় ওয়াইন ভেন অৰ্থাৎ বতাহৰ গতি অডোমিটাৰ নামৰ যন্ত্ৰটোৰে জোখা হয় স্পিড তাৰ পাছত আছে স্কেলটো কি লেন্থ জোখা হয় স্কেলেৰে আৰু ব্যালেন্সেৰে কি জোখা হয় মেছ স্ফাইগমোমেনোমিটাৰ এইটো যথেষ্ট ইম্পৰ্টেন্ট স্ফাইগমোমেনোমিটাৰে কি জোখা হয় ব্লাড প্ৰেছাৰ অৰ্থাৎ ৰক্তচাপ জোখা যন্ত্ৰটো হৈছে সেইটো আৰু বাকিবোৰ উদাহৰণো ইয়াতে আছে আপোনালোকে এইখিনিও চাই ল'ব অকনমান ভিডিওটো ৰাখি লৈ তাৰ পাছতে কোৱান্টিটি এন্ড ইউনিটৰ ক্ষেত্ৰত আহি পৰে এনালজিৰ ক্ষেত্ৰত এক্সাম্পল দিছে লেন্থটো কিহৰ একক মিটাৰৰ একক মানে লেন্থ অৰ্থাৎ লেন্থ জুখিবলৈ মিটাৰটো ব্যৱহাৰ কৰা হয় মিটাৰটোহে একচুয়ালি একক মিটাৰ ইজ দ্য ইউনিট অফ লেন্থ এনেকুৱা উদাহৰণ অন্য আছে মেছ অৰ্থাৎ ভৰৰ কি একক কিলোগ্ৰাম ফোৰ্স অৰ্থাৎ বলৰ কি নিউটন এনাৰ্জিৰ কি শক্তিৰ জুল ৰেজিস্ট্যান্টৰ ওম এইবোৰ সাইন্সত আছিল একচুয়ালি তথাপি এইবোৰ আমাৰ কাৰণে যথেষ্ট ইম্পৰ্টেন্ট ভলিউমৰ হৈছে লিটাৰ এংগুলাৰ হৈছে ৰেডিয়ান পাৱাৰৰ ওৱাট পটেনশিয়ালৰ ভোল্ট ওয়াৰ্কৰ জুল চাওক এনাৰ্জি আৰু ওয়াৰ্ক এই দুইটা কিন্তু একে ধৰণৰ এই দুইটাৰো এককটো হৈছে জুল টাইমৰ সেকেন্ড কাৰেন্টৰ এম্পিয়াৰ লিউমিনোসিটিৰ হৈছে কেন্ডেলা প্ৰেছাৰৰ পাস্কেল এৰিয়া হেক্টৰ টেম্পাৰেচাৰ ডিগ্ৰী কণ্ডাক্টিভিটি হো আৰু ম্যাগনেটিক ফিল্ডৰ অয়েস্টেট তো এইকেইটা আপোনালোকে ভালদৰে চাই ল'ব পাৰিলে মনত ৰাখি ল'ব অন্য এক্সামতো কামত আহিব তাৰ পাছত চাও আমি এনালজিৰ ভাগতে অন্য এটি ইন্ডিভিজুৱেল এন্ড গ্ৰুপছ অৰ্থাৎ গ্ৰুপৰ ক্ষেত্ৰত বা মানুহ আৰু গ্ৰুপৰ ক্ষেত্ৰত সেইলৰছটো কি ক্ৰিউ ঠিক এইটো কি কৈছে মানে এ গ্ৰুপ অফ সেইলৰ ইজ কল্ড ক্ৰিউ সেইলৰ মানে কি নাবিকসকলৰ এটা গ্ৰুপক কি কোৱা হয় ক্ৰিউ বুলি কোৱা হয় ঠিক তেনেকৈ কি কেটলৰ এটা গ্ৰুপক কি কোৱা হয় হাৰ্ট গুৱাহাটী হাইকোৰ্টৰ এক্সামত আহিছিলে যদি আপোনালোকে এক্সামটো দিছিলে তেনেহলে নিশ্চয় গম পাব অথবা পেপাৰখন চাই ল'ব পাৰে ফ্লাৱাৰ বিভিন্ন গ্ৰুপ হলে কি কোৱা হয় বকিট কোৱা হয় একচুয়ালি গ্ৰেপছৰ আঙুৰৰ এখোপা একেলগে থকা বহুখিনি হলে কি কোৱা বান্স তাৰ পাছত সিঙ্গাৰ গায়ক যদি একেলগে বহুকেইটা থাকে কোৰাছ বুলি কোৱা হয় শিপ অৰ্থাৎ ভেড়া ছাগলী যদি বহুত থাকে তেনেহলে ফ্লক বুলি কোৱা হয় ৰিডাৰ্স বহুত থাকিলে একেলগে কেভেলকেট কোৱা হয় বিছ বহুত থাকিলে সোয়াৰ্ম কোৱা হয় মানুহ বহুত একেলগে থাকিলে কি কোৱা হয় ক্ৰাউড অৰ্থাৎ জুম তো এইকেইটাও ইম্পৰ্টেন্ট আৰ্টিষ্ট যদি একেলগে বহুত থাকে ট্ৰপ বুলি কোৱা হয় ফিছ অৰ্থাৎ মাছ বহুত থাকিলে সোলজাৰ্ছ বহুত একেলগে থাকিলে আৰ্মি কোৱা হয় নোমেডছ থাকিলে হৰ্ড কোৱা হয় এনিমেল এণ্ড ইয়ং ওৱান এইটো যথেষ্ট ইম্পৰ্টেন্ট কাউ মানে কি গাই গৰু কেলফটো হৈছে যিটো গৰুৰ ক্ষেত্ৰত অতি সৰু গৰু পোৱালিৰ কথা কোৱা হৈছে তো হেতু হৈছে তেনেকুৱা ঠিক তেনেকৈ হৰ্ষৰ ক্ষেত্ৰত পনি অৰ্থাৎ ঘোঁৰাৰ পোৱালিক কোৱা হয় পনি বুলি কেটৰ মেকুৰীৰ পোৱালিক কোৱা হয় ইংৰাজীত কিটেন শিপ বা ভেড়াৰ পোৱালিক কি কোৱা হয় লেম বাটাৰফ্লাইৰ পোৱালিক কোৱা হয় কেটাৰপিলাৰ ইনসেক্টৰ লাৰ্ভা ডগৰ কোৱা হয় পাপ্পি হেনৰ কোৱা হয় হেন মানে মুৰ্গীৰ চিকেন লায়নৰ কোৱা হয় কাপ ডাকৰ কোৱা হয় ডাকলিং মেনৰ কি কয় আমি জানো বাৰু চাইল্ড কয়
ইয়াৰ পিছত মেল ফিমেলৰ ওপৰত ভিত্তি কৰি এনালজি আহে তো এইখিনি কেনেকুৱা হ'ব চাব হৰ্চৰ ফিমেলটোক কি কোৱা হয় মেয়াৰ বুলি কোৱা হয় মেয়াৰ ইজ দ্য ফিমেল অফ হৰ্চ অন্য উদাহৰণ চাব ডগৰ কুকুৰৰ যিটো মাইকী কুকুৰক কোৱা হয় বিচ ষ্টেগৰ কোৱা হয় দৈ চন মানে পুত্ৰ আমি কি কওঁ ডটাৰ অৰ্থাৎ জীয়ৰী লায়নৰ কোৱা হয় লায়নিছ চৰচাৰাছৰ কোৱা হয় চৰচাৰিছ ড্ৰোনৰ বি জেণ্টেলমেন লেডি নেফিউ নেইছ টাইগাৰ টাইগ্ৰিছ তো এইবোৰ যথেষ্ট ইম্পৰ্টেণ্ট এইকেইটা মুখস্থ ৰাখিব আপোনালোকে ইণ্ডিভিজুৱেল এণ্ড ক্লাছ লিজাৰ্ডটো কি ৰেপটাইল মানে কি লিজাৰ্ড বিলংছ টু দ্য ক্লাছ অফ ৰেপটাইলৰ কি হয় ৰেপটাইল যিটো বংশ ৰেপটাইল যিটো গোষ্ঠী তেনেকুৱা ধৰণৰ অৰ্থাৎ সৰীসৃপৰ এটা লিজাৰ্ড ঠিক তেনেকৈ মানুহ কিহৰ অন্তৰ্ভুক্ত মামালছৰ অন্তৰ্ভুক্ত স্তন্যপায়ী প্ৰাণীৰ অন্তৰ্ভুক্ত অষ্ট্ৰিচটো বাৰ্ডৰ অন্তৰ্ভুক্ত স্নেকটো ৰেপটাইল অৰ্থাৎ সৰীসৃপৰ আৰু তাৰপাছত আছে বাটাৰফ্লাইটো ইনচেক্টৰ হোৱেলটো মামালতে পৰে একচুৱেলি তাৰপাছত ৰেট আছে ৰুডেণ্ট তো এইকেইটাও মনত ৰাখিব এই ছয়টা তো এইবাৰকেইটা যথেষ্ট ইম্পৰ্টেণ্ট মই গোটেইবোৰ আপোনালোকক কৈ গৈ নাথাকোঁ ষ্টাডি এণ্ড টপিক এই এনালজিটো যথেষ্ট ইম্পৰ্টেণ্ট অৰ্নিথলজিটো কি বাৰ্ডছ অৰ্নিথলজি নামৰ যিটো শাখা আছে সেইটোত চৰাইৰ বিষয়ে অধ্যয়ন কৰা হয় অৰ্নিথলজি ইজ দ্য ষ্টাডি অফ বাৰ্ডছ এনেকুৱা ধৰণৰ উদাহৰণ কিছুমান চাব চেইছমলজিটো আৰ্থকুৱেক ভূমিকম্পৰ যিটো অধ্যয়ন কৰা হয় সেইটো চেইছমলজি আৰু গছৰ অধ্যয়ন অৰ্থাৎ প্লেণ্টছৰ অধ্যয়ন কৰা হয় বটানীত নাম অধ্যয়ন কৰা হয় অনোমেটলজিত হিউমেন ৰেচেছ এইটো অধ্যয়ন কৰা হয় এথনলজি তাৰপাছত ৰিয়েলিটি অধ্যয়ন কৰা হয় অন্টলজিত তাৰপাছত অন্যান্য কিছুমানো আছে তো এইবোৰ আপোনালোকে চাই ল'ব মেইনলি এইটো যথেষ্ট ইম্পৰ্টেণ্ট ইনচেক্টছ অধ্যয়ন কৰা শাখাটো এণ্টমলজি এইটো যথেষ্ট ৰিপিট হৈ থাকে তাৰপাছত এইবোৰ আছে এইবোৰ যথেষ্ট বেছি আছে একচুৱেলি ইমানবোৰ চাই থকাৰ প্ৰয়োজন নাই ইয়াৰ ভিতৰত ইম্পৰ্টেণ্ট কেইটা অলৰেডি কৈয়ে দিলোঁ তাৰ ভিতৰত এইটো হাৰ্টছৰ ক্ষেত্ৰত কি আমাৰ হাৰ্ট অধ্যয়ন কৰাটো কাৰ্ডিঅ'লজি কোৱা হয় এইটো যথেষ্ট ইম্পৰ্টেণ্ট ছইলটোৰ ক্ষেত্ৰত যথেষ্ট ইম্পৰ্টেণ্ট পেডলজি তাৰপাছত আছে মাউণ্টেইনছৰ অৰ'গ্ৰাফি এইটো প্ৰায় এক্সামত অহা দেখা যায় আৰু জোনবাই অধ্যয়ন কৰা শাখাটোক কোৱা হয় চেলেনোগ্ৰাফি তাৰপাছত মাছ অধ্যয়ন কৰাটোক কোৱা হয় এই ইষ্টিউলজি তাৰপাছত লেংগুৱেজ অধ্যয়ন কৰাটোক কোৱা হয় চিমেণ্টিক্স তো এইবোৰ আপোনালোকে চাই ল'ব ভিডিঅ'টো অকণমান প'জ কৰি স্ক্ৰীনশ্বট কৰি ল'ব এই ফাইলটো যথেষ্ট হেল্প হ'ব আপোনালোকৰ তো এইবোৰ উদাহৰণ আপোনালোকে যদি চাই এইবোৰেই যথেষ্ট হ'ব আপোনালোকে এক্সামত ধুনীয়াকৈ কৰিব পাৰিব মাত্ৰ মন দি এইখিনি অধ্যয়ন কৰক তাৰপাছত চাব ৱৰ্কাৰ আৰু টুলৰ ক্ষেত্ৰত এটা এনালজি আহি পৰে সাদৃশ্য যেনে ব্লেকস্মিথটো কি এনভিলৰ লগত জড়িত মানে কি এনভিল ইজ দ্য টুল ইউজ বাই ব্লেকস্মিথ অৰ্থাৎ কমাৰে ব্যৱহাৰ কৰা এবিধ টুল এবিধ সামগ্ৰী এনভিল ঠিক তেনেকৈ কাৰ্পেণ্টাৰ অৰ্থাৎ কাঠ মিস্ত্ৰীয়ে কি ব্যৱহাৰ কৰে উড কাটাৰে ব্যৱহাৰ কৰে এক্স খৰিকটীয়াই কুঠাৰ ব্যৱহাৰ কৰে টেইলৰে কি ব্যৱহাৰ কৰে নিডল বা বেজি লেবাৰৰে কি ব্যৱহাৰ কৰে স্পেড বা কোদাল চলজাৰে কি ব্যৱহাৰ কৰে গান বা বন্দুক স্কাল্পটৰে কি ব্যৱহাৰ কৰে চিচেল মেছনে প্লাম্বাইন চেফে নাইফ ডক্টৰে কি ব্যৱহাৰ কৰে ষ্টেটোস্কোপ ফাৰ্মাৰে প্লাফ অৰ্ডৰে কি ব্যৱহাৰ কৰে পেন তো এইবোৰ আছে আৰু বাকী এইকেইটাও যথেষ্ট ইম্পৰ্টেণ্ট এইখিনি আপোনালোকে চাই ল'ব তাৰপাছত টুল আৰু একশ্যনৰ ওপৰত ভিত্তি কৰি এটা এনালজি আহি পৰে যেনে কোনটো বস্তুৰ দ্বাৰা কোনটো কাম কৰোঁ নিডুলে কি কৰে চিউ অৰ্থাৎ হিয়াই বেজিয়ে বস্তু হিয়াই নিডুল ইজ ইউজ ফৰ চিউইং ঠিক তেনেকৈ নাইফেৰে কি কৰে কাট কৰে বস্তু কাটে ছৰ্ডেৰে কি কৰে স্লাউটাৰ মেট্ৰকেৰে ডিগ ফিল্টাৰেৰে পিউৰিফাই কৰে ষ্টিয়াৰিঙেৰে ড্ৰাইভ কৰে পেনেৰে কি কৰে লিখে বা ৰাইট স্পেনাৰ গ্ৰিপ স্পুন ফিড মাইক্ৰস্কোপেৰে মেগনিফাই কৰে গানেৰে শ্বুট কৰে তো এইবোৰ বহুত আছে এইখিনিও আপোনালোকে চাই ল'ব ভিডিঅ'টো অকণমান প'জ কৰি আৰু এটা 10 নম্বৰতে এনালজি আমি এটা চাম তো এইটো যথেষ্ট ইম্পৰ্টেণ্ট ইয়াৰ পিছত আমি কিছুমান প্ৰেক্টিছ ছেট চাম ৱৰ্কাৰ্ছ এণ্ড ৱৰ্কিং প্লেচ চাব ৱৰ্কাৰ্ছ কাম কৰা মানুহ আৰু কাম কৰা ঠাইৰ লগত জড়িত এইটো চেফে ক'ত কাম কৰে কিটচেনত কাম কৰে ৰান্ধনীশালত কাম কৰে ফাৰ্মাৰে ক'ত কাম কৰে ফিল্ডত কাম কৰে খেতিপথাৰত কাম কৰে ৱেৰিয়ৰে বেটেল ফিল্ডত কাম কৰে ইঞ্জিনিয়াৰে ছাইটত কাম কৰে চেইলৰে চিপত কাম কৰে টিচাৰে স্কুলত কাম কৰে ডক্টৰে হস্পিটেল ক্লাৰ্কে অফিচ ছাৰ্ভেণ্টে ক'ত কাম কৰে হাউচত কাম কৰে প্ৰথমতে আমি কেইটামান এক্সাম্পল চাই লওঁ ইয়াতে চাব প্ৰথমতে আছে নিউজ পেপাৰ কিহৰ লগত জড়িত প্ৰেছৰ লগত জড়িত এতেকে ক্লথ কিহৰ লগত জড়িত হ'ব তো এইটো যথেষ্ট ইম্পৰ্টেণ্ট নিউজ পেপাৰ
প্ৰেছত বনোৱা হয় কাপোৰ ক'ত বনোৱা হয় ইয়াৰে অপচনটো হ'ব শুদ্ধ ই মিলত বনোৱা হয় কাপোৰ তাৰ মানে কি জাষ্ট এজ নিউজপেপাৰ ইজ প্ৰিপেয়াৰ্ড ইন এ প্ৰেছ ক্লথ ইজ মেনুফেকচাৰ্ড ইন দ্য মিল নিউজপেপাৰ যিদৰে প্ৰেছত বনোৱা হয় কাপোৰ ক'ত বনোৱা হয় মিলত বনোৱা হয় তো এইটো নিশ্চয় বুজি পাইছে 2 নম্বৰটো হৈছে বম্বে ক'ৰ লগত জড়িত মহাৰাষ্ট্ৰৰ লগত এতেকে ত্ৰিবান্দ্ৰম ক'ৰ লগত জড়িত বম্বে ক'ত আছে বম্বে মানে বৰ্তমান মুম্বাই আছে মহাৰাষ্ট্ৰত ত্ৰিবান্দ্ৰম ক'ত আছে ত্ৰিবান্দ্ৰম আছে অপচন নম্বৰ ডি কেৰেলাত আছে কেৰেলাত ত্ৰিবান্দ্ৰম এখন ঠাই এনে একচুয়ালি এইটো এতিয়া তিৰুৱনন্তপুৰম কোৱা হয় তো এইখিনি মনত ৰাখিব তাৰ মানে কি ইয়াতে মহাৰাষ্ট্ৰৰ কেপিটেল হৈছে মুম্বাই একচুয়ালি ঠিক তেনেকৈ তিৰুৱনন্তপুৰম বৰ্তমান তিৰুৱনন্তপুৰম কোৱা হয় কেৰেলাৰ কেপিটেল তো এনেকুৱা ধৰণৰ প্ৰশ্ন আহি যায় ইয়াৰ পিছত 3 নম্বৰ উদাহৰণটো আপোনালোকে চাই লওক ভিজিলেন্ট এলাৰ্ট ভায়েবল কি হ'ব ভিজিলেন্ট মানে এলাৰ্ট অৰ্থ তাৰমানে একেটাই সিনোনিমছ দিছে অৰ্থাৎ সমাৰ্থক শব্দ দিছে এলাৰ্ট আৰু ভিজিলেন্ট এটাকে ভায়েবলৰ সমাৰ্থক অৰ্থ কি শব্দ কি হ'ব এক্টিভ জেন্টল হোপলেছ ফেচিবল ইউজফুল কোনটো হ'ব বাৰু তো এইটো হ'ব ফেচিবল এইটো সেম অৰ্থ হয় ভায়েবলৰ তো এনেকুৱা ধৰণৰ সিনোনিমছও আহি যায় কেতিয়াবা এক্সামত তাৰ পাছত এই 4 নম্বৰটো চাব ডক্টৰ নাৰ্ছ এটাকে কিহৰ লগত ফলোৱাৰ জড়িত হৈ থাকিব ডক্টৰৰ লগত নাৰ্ছ জড়িত হৈ আছে কি হয় একচুয়ালি ডক্টৰ বিলাকে নাৰ্ছসকলক আদেশ দিয়ে বিভিন্ন ধৰণৰ ঠিক তেনেকৈ কোনে আদেশ দিব ফলোৱাৰ বিলাকক অপচন বি টু ইয়াৰ শুদ্ধ উত্তৰ হ'ব লিডাৰে আদেশ দিয়ে ফলোৱাৰ বিলাকক তো ইয়াৰে শুদ্ধ উত্তৰটো এনেকুৱা জাষ্ট এজ এ নাৰ্ছ ফলোজ দ্য ডক্টৰছ ইনষ্ট্ৰাকচন ডক্টৰ বিলাকৰ ইনষ্ট্ৰাকচন নাৰ্ছে ফলো কৰে সো অলসো এ ফলোৱাৰ ৱৰ্কছ এজ ডাইৰেক্টেড বাই দ্য লিডাৰে যিটো ডাইৰেকশ্যন দিয়ে যিটো ইনষ্ট্ৰাক্ট কৰে ফলোৱাৰ বিলাকে সেইটো কৰে 5 নম্বৰ উদাহৰণটো চাব কেটল হাৰ্ট শিপ কি হ'ব কেটলটো কি কেটলটো হৈছে পশু আৰু এই পশুৰ গ্ৰুপক কি কোৱা হয় হাৰ্ট বুলি কোৱা হয় আৰু এটাকে শিপৰ গ্ৰুপক কি কোৱা হয় আমি অলৰেডি পাইছো এই যিবোৰ প্ৰথমতে উদাহৰণ চাইছিলো ফ্লক কোৱা হয় অপচন এ টু ইয়াৰ শুদ্ধ উত্তৰ হাৰ্ট ইজ এ গ্ৰুপ অফ কেটল সিমিলাৰলি ফ্লক ইজ এ কালেকশ্যন অফ শিপ তো বন্ধু বান্ধৱীসকলে নিশ্চয় এনালজিটো কেনেকুৱা ধৰণৰ এতিয়া বুজি পালে আৰু ইয়াতে কেইটামান এক্সাৰসাইজ সেট আছে আৰু এই এক্সাৰসাইজ কেইটা মই আপোনালোকক PDF ফাইল হিচাপে দি দিম ডেসক্ৰিপচনত আপোনালোকে এইকেইটা সমাধান কৰিবলৈ চেষ্টা কৰিব আৰু কোনে কোনে পাৰে সেইখিনি নিশ্চয় কমেন্ট কৰি জনাব আৰু যদি অসুবিধা পায় নেক্সট সেশনত মই এইখিনিৰ সমাধান আপোনালোকলৈ আগবঢ়াম তাৰ আগতে মই আৰু 10টা আপোনালোকক এই সেশনটোতে সমাধান কৰি দিও আপোনালোকৰ সহজ হ'ব তো চাব ইয়াতে ডাইৰেকশ্যনখিনি দিয়া আছে ডাইৰেকশ্যনটো একেই কথা তো ইয়াতে এনালজিৰ কথাই যেহেতু কোৱা হৈছে আমি গমে পাইছো তো ইয়াতে চাব প্ৰথমটো কি আছে মুন স্যাটেলাইট মুন কি হৈ আছে মাজত এই দুটা বস্তু থাকে এনালজিৰ ক্ষেত্ৰত কলনটো থাকে মুন স্যাটেলাইটৰ লগত জড়িত এটাকে এইখিনি দুটা কলন দিছে তাৰ মানে সমান এই এটাকে আৰ্থটো কিহৰ লগত জড়িত হৈ থাকিব জুনবাইটোৰ কথা জানো আমি উপগ্ৰহ বুলি এটাকে পৃথিৱীখন কি পৃথিৱীখন হৈছে প্লেনেট অৰ্থাৎ পৃথিৱী গ্ৰহ তো এইটো এটা এনালজি অৰ্থাৎ সাদৃশ্য নিশ্চয় ধৰিব পাৰিছে লাহে লাহে গোটেইখিনি বুজি পাব আৰু ইয়াৰ পিছতো যাব ফৰকাষ্টৰ লগত কি জড়িত হৈ আছে ফিউচাৰ এইটোটো একচুয়ালি এনে আহিছে এইটো ইয়াতে থাকিব লগা নাছিলে টাইপিংত হয়তো এইটো খেলিমেলি হৈছে ইয়াতে কলনটো আহিব লগা আছিল ফৰকাষ্ট ফিউচাৰ লগত জড়িত আছে ৰিগ্ৰেটটো কিহৰ লগত জড়িত হৈ থাকিব ৰিগ্ৰেটটো জড়িত হৈ থাকিব পাষ্টৰ লগত মানে কি ফৰকাষ্ট কৰিছে কি কৰিছে ভৱিষ্যতবাণী কৰিছে ভৱিষ্যতবাণী কিহৰ কাৰণে কৰে ফিউচাৰৰ কাৰণে কৰে ৰিগ্ৰেট অৰ্থাৎ দুখ কিহৰ কাৰণে কৰে অতীতৰ কাৰণে দুখ কৰে মানুহে তো এইটো গল আমাৰ 2 নম্বৰটো 3 নম্বৰটো চাব ইনফ্লুয়েঞ্জাটো কি ভাইৰাছ টাইফয়েডটো কিহৰ লগত জড়িত হৈ থাকিব এতিয়া চাব ইনফ্লুয়েঞ্জাটো মানে কি এবিধ ৰোগ এই ইনফ্লুয়েঞ্জা ৰোগ কি দৰে হয় ভাইৰাছৰ আক্ৰমণত হয় টাইফয়েড ৰোগটো কি দৰে হয় বাৰু টাইফয়েড ৰোগটো হয় প্ৰটোজোৱাৰ আক্ৰমণত তো এইটো এটা ৰিলেচন এনেকুৱা ধৰণৰ আছিল 4 নম্বৰটো চাব ফিয়াৰ মানে ভয়টো কিহৰ লগত জড়িত হৈ আছে থ্ৰিডৰ লগত জড়িত হৈ আছে এটাকে এংগাৰটো কিহৰ লগত জড়িত হৈ থাকিব এংগাৰটো জড়িত হৈ থাকিব অপচন নম্বৰ সি প্ৰভোকেশনৰ লগত ইয়াতে কি হৈছে ফিয়াৰ মানে কি ভয় থ্ৰিট মানে হৈছে ধমকি দিয়া ভয় কেতিয়া খাব ধমকি দিলে ভয় খাব এংগাৰ খং কেতিয়া উঠিব প্ৰভোকেশন কৰিলে খং উঠিব প্ৰভোকেশনৰ অৰ্থ হৈছে বিৰক্তি দিয়া বিৰক্তি দিলেতো খং উঠিবই বাৰু তো ইয়াৰ পিছৰটো চাব 5 নম্বৰটো মেল্টটো কিহৰ লগত জড়িত হৈ আছে লিকুইডৰ লগত জড়িত হৈ আছে এতেকে ফ্ৰিজটো কিহৰ লগত জড়িত হৈ থাকিব মেল্ট মানে কি গলা বস্তুটো কি লিকুইড বা তৰল জাতীয় ফ্ৰিজ মানে কি গোটমৰা বস্তুটো কি হ'ব অপচন নম্বৰ সি টু হ'ব
সলিড মানে কি গোটা বস্তু তো এইটো নিশ্চয় ধৰিব পাৰিছে যথেষ্ট সহজ 6 নম্বৰটো হৈছে ক্লক কিহৰ লগত জড়িত হৈ আছে টাইমৰ লগত জড়িত হৈ আছে এতেকে থাৰ্মোমিটাৰ কিহৰ লগত জড়িত হৈ আছে নিশ্চয় জানে এইটোৰ উদাহৰণ আমি চাইছো ইয়াৰ আগতে থাৰ্মোমিটাৰ জড়িত হৈ আছে অপচন নম্বৰ ডিৰ লগত অৰ্থাৎ টেম্পাৰেচাৰৰ লগত জড়িত হৈ আছে উষ্ণতা যেটো কোৱা হৈছে তো ইয়াৰ পিছৰটো চাব এইবাৰটো হৈছে মুছলিমটো কিহৰ লগত জড়িত হৈ আছে মস্কৰ লগত জড়িত হৈ আছে শিখটো কিহৰ লগত জড়িত হৈ থাকিব ইছলাম ধৰ্মৰ বা মুছলিম ধৰ্মৰ লগত জড়িত হৈ থকা এইটো এটা মছজিদ যেটো শিখ ধৰ্মৰ লগত জড়িত হৈ আছে ঠিক তেনেকৈ অপচন নম্বৰ ডি গুৰুদ্বাৰা শিখসকলৰ যেটো ধৰ্মস্থান আছে তেওঁলোকৰ ধৰ্মস্থানক কোৱা হয় গুৰুদ্বাৰা তো ইয়াৰ পিছৰটো 8 নম্বৰটো পৌটো কিহৰ লগত জড়িত হৈ আছে কেটৰ লগত জড়িত হৈ আছে অৰ্থাৎ কেট মানে কি মেকুৰী হফটো কিহৰ লগত জড়িত হ'ব পাৰো হফটো জড়িত হ'ব অপচন নম্বৰ এ হৰ্ষৰ লগত হফ মানে হৈছে খুৰাৰ যেটো খুৰা হেতু কোৱা হৈছে পৌ মানে মেকুৰীৰ হয়তো এটো নখৰ কথা কোৱা হৈছে আৰু দুটা মই আপোনালোকক দেখুৱাম আইটো কিহৰ লগত জড়িত হৈ আছে মায়োপিয়াৰ লগত এটাকে টিছটো কিহৰ লগত জড়িত হ'ব আই মায়োপিয়াটো কি মায়োপিয়াটো হৈছে এটা বেমাৰ তো 2 নম্বৰটো টিথৰ লগত কি বেমাৰ জড়িত হৈ থাকে আমাৰ দাঁতৰ এটা বেমাৰ হৈছে অপচন নম্বৰ যেটো আছে এ পাইৰিয়া এইটো দাঁতৰ এবিধ বেমাৰ আৰু 10 নম্বৰটো হৈছে আৰু আজিৰ এইটো লাষ্ট হ'ব আৰু ইয়াৰ লগে লগে সেশনটো শেষ হ'ব ট্ৰেক্টৰ কিহৰ লগত জড়িত হৈ আছে ট্ৰেইলাৰৰ লগত এটাকে হৰ্ষৰ লগত কি জড়িত হৈ থাকিব ট্ৰেক্টৰৰ ট্ৰেইলাৰটো কি পাছফালৰ খণ্ড অৰ্থাৎ ট্ৰেক্টৰখনে ট্ৰেইলাৰটো টানি লৈ যায় ঠিক তেনেকৈ হৰ্ষে কি টানি লৈ যায় অপচন নম্বৰ বি কাৰ্ট তো এইটো সেডলটো নহয় কিন্তু সেডলটো হৈছে ঘোঁৰাৰ ওপৰত পাৰি দিয়া যেটো জিনটো কিন্তু কাৰ্টটো হৈছে ঘোঁৰাই টানি নিয়া বাহনখন তো মালগাড়ী বুলিও ক'ব পাৰে কাৰ্ট মানে আশা কৰো বন্ধু বান্ধৱীসকলৰ অকনমান হলেও ৰিজনিংৰ এই কনসেপ্টখিনি ক্লিয়াৰ হৈছে আৰু এনালজিৰ ক্ষেত্ৰত মই ভাবো আপোনালোকৰ আৰু তেনেকুৱা ধৰণৰ একো অসুবিধা নাথাকিব লাগে আৰু আপোনালোকক মই এটা ৰিকমেন্ড কৰো যে আপোনালোকে 8.247 এপ্লিকেশনটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি ল'ব আৰু তাতে যেটো সেটিংটো মিলাই ল'ব এসএসসিৰ কাৰণে আৰু তাতে প্ৰেক্টিস সেট থাকে বহুতো এনালজি বা মেথছ যিকোনো প্ৰেক্টিস সেট পাব তাৰ পৰা আপোনালোকে আপোনালোকৰ প্ৰেক্টিসটো কৰিব আপোনালোকৰ হেল্প হ'ব অন্য এক্সামতো আপোনালোকে সহজতে এইবোৰ প্ৰশ্ন সমাধান কৰিব পাৰিব আৰু লগতে মোৰ ভিডিওবোৰ লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিব আৰু আগন্তুক এনেকুৱা ধৰণৰ ভিডিওটো পাবলৈ বেল আইকনটো দবাই ৰাখিব অথবা টাইম শেডুলটো চাই ল'ব আপোনালোকৰ জীৱনৰ সফলতাৰ কাৰণে এই সকলোবোৰ আগবঢ়োৱা হৈছে আশা কৰো আপোনালোকে কোঅপাৰেট কৰিব ধন্যবাদ